কিবা গুটি ছিলিব আহিছো ইয়া জেলি বনাম জেলি জেলি বনাবৰ কাৰণে গুটি ছিলিব আহিছো আৰু মস্ত ডাঙৰ বাগান এখন আছে এই বাগানখনতে কি টিঙা বুলি কয় ধৰি হেচেং টেঙা মৰা টেঙা বুলি কয় আমি হেচেং টেঙা বুলিও কয় মৰা টেঙা বুলি কয় বগা জাতটো আছে ৰঙা জাতটো আছে ন ছিগিব যাওঁ ছিগি লওঁগৈ তাৰপিছত আপোনালোকক লগ পাম এইবিলাক গুটিবিলাক দেখিছেনে কিমান আছে এয়া এইকেইটা বগাকেইটা বগাকেইটা ভাল হয়নে নহয় নাজানো মিক্স কৰি পেলাই বনাম এইকেইটা ৰঙাকেইটা আৰু এইখিনি মানে ছিগি লওঁ ৰ'ব বহুত আছে মই কেঁচি আনিব পাহৰি থাকিলোঁ যে দিগদাৰ হৈ গৈছে ছিগিবৰ কাৰণে কৰি থাকিছে বন্ধুসকল মই এতিয়া জেলি বনাব ওলাইছোঁ জেলি বনালে কি কি লাগে সামগ্ৰী সেইখিনি আমি চাই লওঁ আহক তাৰ কাৰণে লাগিব আমাক এই বাতিটোৱে এক বাতি চেনি যদি টেঙা হয় আৰু অলপ দি দিম জোখমতে দি দিম তাৰপিছত অকণমান জালুকৰ গুড়ি লৈছোঁ অকণমান নিমখ লৈছোঁ আৰু এটা কমলা লৈছোঁ তাৰ ফ্লেভাৰটো আহিবৰ কাৰণে আৰু এটা তেজপাত লৈছোঁ এখিলা তাৰ ফ্লেভাৰটো আহিবৰ কাৰণে কমলাৰ অলপ হেৰিটো দি দিম বাকলিটো দি দিম আৰু এইখিনি আমাৰ সামগ্ৰীখিনি তাৰ কাৰণে ৰেডি বনাবৰ কাৰণে মেইন সামগ্ৰী এইখিনিয়ে হয় আমাৰ খেচেং টেঙা গুটি আৰু কিছুমানে নাম চাম বেলেগ আছে ইয়াৰ কিন্তু এইটো খেচেং টেঙা বুলিয়ে কওঁ আমি ইয়াত গুটি আছিলে গুটিবোৰ মই চাফ ভালকৈ ধুই পখালি চাফ কৰি ল'লোঁ আৰু এইটো এইটো বুঢ়া হৈছে কাৰণে এনেকুৱা হৈ গৈছে বুঢ়া হোৱাৰ কাৰণে বুঢ়া হ'লে এইটো ভাল হয় বনাবৰ কাৰণে জেলিটো টেষ্টি হয় খাবলৈ কোমলীয়াতে কিন্তু অলপ বিজল বিজল হৈ থাকে এইখিনি বুঢ়া হোৱাৰ কাৰণে এইটো ভাল হৈছে বনাবলৈ এইখিনি আমি বস্তুকেইটা সামগ্ৰীখিনি ধুই পখালি ল'লোঁ এইখিনি আৰু এইখিনি সামগ্ৰী আহকচোন আমি বনাওঁ কেনেকৈ বনাওঁ চাই ল'ব আৰু এনেকুৱা এটা চচ লাগিব চচটো দি দিলোঁ আৰু এইখিনি গোটেইখিনি আমি চচত দুগিলাচ পানী দিছোঁ পাঁচ গিলাচ দুগিলাচ তিনিগিলাচ তিনি গিলাচ হোৱালৈকে আমি উতলাম এতিয়া দুগিলাচ পানী আমি কোঁহ যাব দিম উতলি পেলাই আৰু তিনি গিলাচ পানী আমি জামটো বনাম চাই থাকক তাৰ প্ৰচেছটো কেনেকৈ বনাওঁ এতিয়া উদঙাই চাওঁ আমি সেয়া ইয়া এইটো হাত লৰাই থাকিব লাগিব এই হাত এৰি দিব নোৱাৰিব নহ'লে চব ওলাই আহি বাহিৰত পৰি যাব আৰু ইয়াত বহুত ফেন ওলাই মই ফেনটো কাঢ়ি দিলোঁ কেমেৰাটো অফ হৈ থাকিল দেখাব নোৱাৰিলোঁ এইখিনি ফেন ওলাইছে এই ফেনবিলাক কাটি থাকিব লাগিব নহ'লে ফ্লেভাৰটো ইয়াত বেয়া হৈ যায় এইখিনি আৰু ফেন ওলাব আৰু আৰু হেৰি কৰিব লাগিব পগাব লাগিব পগাই পগাই পাঁচ গিলাচত পানীৰ পৰা আপোনাৰ তিনি গিলাচ পানী কৰিব লাগিব ইয়াত আপোনাৰ আৰু আৰু অলপ পগাব লাগিব ফেনখিনি আপুনি কাটি থাকিব তেতিয়া তেতিয়াহে ভাল হ'ব নহ'লে তাৰ ফ্লেভাৰটো বহুত বেয়া আহিব খাবলৈ ভাল নালাগিব আৰু আপুনি লৰাই থাকিব লাগিব যদি হাত এৰি দিয়ে নহ'লে গোটেই বাহিৰত ওলাই আহিব এবাৰ মই হাতটো এৰি দিলোঁ এইবিলাক চব বাহিৰত ওলাই আহিব দেখিছেনে চাইডত লাগি গ'ল গোটেইবিলাক এয়া ফেন কেনেকৈ ওলাইছে সেই ফেনবোৰ এনেকৈ কাটি থাকিব আপুনি নহ'লে খাবলৈ বেয়া লাগে ফেনখিনি আৰু দেখিবলৈও ভাল নালাগিব যেতিয়া সিজি যায় তেতিয়া বহুত হেৰি হৈ যায়গৈ চফ হৈ যায় নাইকিয়া হৈ গ'ল এইয়া চাওকচোন চব সিজি গ'ল এইবিলাক কাৰ্তিক লাই কমলা খাই আছে এইটো খাই গৈ দি তুমি কি খাইছা কমলা ভালকৈ কোৱা কমলা খাইছো অ' আচ্ছা কমলা খাইছা এইখিনি হৈ গ'ল এতিয়া আমি চাকি ল'ম চাকনিখনত দি পেলাই এইখিনি আমাৰ মেইন জেলি হ'ব চামুচখন সোমাই তাৰপিছত এইখিনি ইয়াতে দি দিম
এতিয়া আমি কমলা নকলিটো দি দিছো তার ফ্লেভারটো আহিব কানে দিছো ফ্লেভার ভাল লাগিব গুণটো কমলা কমলা লাগিব নেমু থকেলে আপুনি নেমু দি দিব আৰু অকমান কমলা চেপি দিছো কমলা চেপি দিছো ফুটাই দিলে হ'ব অকমান নিমখ দি দিছো আৰু অকমান জ্বলা ভাবটো আহিব কাৰণে জালুক দি দিছো আৰু তেজপাত দি দিছো লৰাই লওঁ ভালকে মিশ্রণখিনি লৰাই ল'ব আৰু এতিয়া যদি ফেন ওলাই আপুনি এতিয়া ফেনটো কাঢ়ি দিব পাৰে নহ'লে ফেনটো থাকিলে বেয়া হৈ যায় মই কৈছোঁ চেনিটো অকণ কমাই নিচিনা পালে আপুনি আৰু অলপ চেনি দি ল'ব পাৰে ইলাচি থাকিলে ইলাচি দিব পাৰে আজি মোৰ হাতত মোৰ ওচৰত ইলাচি নাই সেইকাৰণে ইলাচিটো মই দিব পৰা নাই ইলাচি গুড়ি বা ইলাচি দুটা ফালি দিলেও হৈ যায় সেইখিনি ইয়াতে এতিয়া ফ্লেভাৰটো এটা ভাল আহে আৰু আপুনি এতিয়া হাতটো এৰি দি দিব ঘনাই লৰাই থাকিব নহ'লে চেনিটো গোটা মাৰি হেৰি হৈ যাব লাগি ধৰিব তলত যিমান পাৰি লৰাই থাকিব আৰু এইটো এবাৰ উতল হোৱাৰ পিছতে তেজপাতটো আপুনি উলিয়াই দিব তেজপাতৰ ফ্লেভাৰটো লাগে অলপ চিৰি হোৱালৈকে আমি লৰাই লৰাই এনেকৈ পগাই থাকিম এয়া ফেনটো ওলাই আহিছে দেখিছেনে ফেনটো এতিয়া অকণমান কাঢ়ি দিব এইটো অকণমান ৰচি নিচিনা হৈছে অলমষ্ট হৈছেগৈ আৰু দেখিছেনে কেনেকৈ ওপৰলৈ উঠি আহিছে হাতটো হেৰিটোতে আপুনি গোটেই বস্তু পৰি থাকিব তাৰ মেহনতটো এনেই যাব দুয়োটা মিক্স কৰিছিলোঁ বগা গুটিটো আৰু ৰঙাটো এনেই কালাৰটো কিমান ধুনীয়া দেখিছেনে একদম বজাৰৰ পৰা কিনা জেমটো নিচিনাই হৈছে দেখিবলৈ যেতিয়ালৈকে এনেকৈ আঁচ এডাল হৈ নাযায় তেতিয়ালৈকে আপুনি লৰাই থাকক আৰু আৰু হৈছে নে চাবৰ কাৰণে তাৰ বাবে আপুনি এটা হেৰি কৰি চাব চেক কৰি চাব সেইটো বাতি এটাত পানী ল'ব লৈ পেলাই অকণমান এনেকৈ দি চাব এনেকৈ দি চাব দেখিছেনে বেছি হেৰি হৈ যোৱা নাই এয়া তেতিয়া গম পাব আপুনি সেইটো হৈছে বুলি এনেকৈ চাব পাৰিব এইটো হৈ গৈছে এতিয়া আমি চাকি ল'ম জালুকৰ গুড়ি আৰু কমলা বাকলি দিছিলোঁ যে তেজপাতটো সৈতে তাত যদি গোটা নাথাকে সেইকাৰণে আমি চাকি ল'ম চাকি পেলাই গৰমে গৰমে আমি বটলত ভৰাই দিম এইটো হৈ গৈছে মই নমাই লওঁ ষ্টপ কৰি দিলোঁ মই চাকি লওঁ এইটো বস্তুটো এইটো হৈ গ'ল আমাৰ এইটো এতিয়া আপুনি এনেকৈ চিচাৰ বটল তাত চামুচখন ভৰাই পেলাই গৰমে গৰমে ভৰাই দিব এইটো এইটো মুখনি নামাৰিব এয়া আমাৰ জাম ৰেডি হৈ গ'ল এইটো ঠাণ্ডা হোৱালৈকে এনেকৈ থাকক মুখনিটো নামাৰিব তাৰপৰা জাষ্ট এনেকৈ লগাই থৈ দিব আৰু মোৰ সেইখিনিত এইখিনি ৰখি গ'ল এইখিনি থাকিলে এইখিনি মই এতিয়া বেলেগ এটা বনাই ভৰাই দিম আৰু ইয়াত পৰিব এতিয়া সেইখন এইটো কমিলে অকণমান কমিছে বেছি কমা নাই কথা হ'লগে যাম ৰেডি হৈ এয়া ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই ফ্ৰেণ্ডছ